তুমি মেট্রিক পরীক্ষা পাস করিলে, হয় কেনেকুৱা হৈছে রেজাল্ট? রিজাল্ট ভালে হৈছে, কিমান পাইছে পার্সেন্টেজ? পার্সেন্টেজ 87.33। কোন স্কুলত পঢ়িছিলা? শংকৰদেৱ শিশু নিকেতন বহৰি। তোমাৰ এই সফলতাত তুমি এই কৃতিত্বটো কাক দিবা? মই এই কৃতিত্বটো প্ৰথমে মোৰ মা দেউতা আৰু মোৰ আচাৰ্যা লগতে টিউচন ছাৰসকলক দিব বিচাৰিম। তেওঁলোকৰ বহুতো ত্যাগ জড়িত হৈ আছে ইয়াতে। আৰু মোৰ দেউতা সৰুৰ পৰা মোৰ বহুত কষ্ট কৰিছে মোৰ এই সফলতাৰ কাৰণে। দেউতা সৰুৰ পৰা মানে ঠেলা চলাইছিল আগতে, এতিয়া এখন বেটাৰী ৰিক্সা লৈছে। তেওঁ মানে সৰুৰ পৰা ইমান কষ্ট কৰিছিল, মানে কি ক'ম আৰু। ইয়াৰ পিছত তুমি ক'ত এডমিশ্যন ল'বা? মই এতিয়া বৰপেটাত ল'ম বুলি ভাবিছোঁ। কোনটো ষ্ট্ৰীমত ল'বা? এম চি এম চি কলেজত ল'বা? বিজ্ঞানত ল'বা নে ছায়েন্সত ল'ম? ছায়েন্সত ল'বা। তুমি কি হ'বৰ মন আছে ভৱিষ্যতে? মোৰ মেডিকেল পঢ়িবলৈ মন আছে, সু চিকিৎসক এজন হ'বৰ মন আছে। তোমাৰ মা দেউতাই কেনেধৰণে তোমাক সহায় কৰিছিল? মোৰ মা দেউতাই বহুত সহায় কৰিছিল মোক, মানে কেতিয়াবা যদি মই হতাশ হওঁ তেওঁলোকে মানে মোক সাহস দিছিল যে তই পাৰিবিয়ে পাৰিবিয়ে। তাৰপিছতো তেওঁ মোক মানে বহুত সহায় কৰিছিল আৰু। হয়, আৰ্থিকভাৱে বহুত দুৰ্বল আমাৰ পৰিয়ালটো, গতিকে চৰকাৰ মোৰ আগলৈ আৰু বহুত পঢ়িবলৈ মন আছে। গতিকে চৰকাৰক মই এইখিনি আহ্বান জনাম যে তেওঁলোকে চৰকাৰে যাতে মোক আগলৈ মানে ভালকৈ পঢ়িবলৈ তেওঁলোকে যাতে অকণমান সহায় আগবঢ়ায়। ইয়াৰ উপৰিও তুমি কাৰোবাক আহ্বান জনাবা নেকি সহায় কৰিবলৈ? কোনো ৰাইজে মোক কিবা সহায় কৰিবলৈ বিচাৰে তেনেহ'লে কৰিব পাৰে। মই আজৰি সময়ত বাহিৰা কিতাপ পঢ়িছিলোঁ, বহুতো ভাল ভাল কিতাপ পঢ়িছিলোঁ। মই পঢ়াৰ মানে তেনেকুৱা একো মানে সেই নাছিল আৰু, যেতিয়াই সময় পাইছিলোঁ তেতিয়াই পঢ়িছিলোঁ। আৰু আগতেও মই ইমান পঢ়া নাছিলোঁ, মানে টেষ্টৰ পিছত অকণ ভালকৈ পঢ়িছিলোঁ আৰু। মানে দুৰ্বল দেহাটো, তাহোঁনে নিজে কৰি ধৰে খাই যাব লাগে, আৰু সময়ো সুবিধা কিঠান পাই তাহোঁনো কৰবাৰ সময় নহয়, সেনেহান হৈছে আৰু কি ক'ম আৰু। অসুবিধা মানে কিঠান পাই বহি নাপায়, কলম নাপায়, সেনেহান আৰু, কিতাপ নাপায়, সেই হেৰিত না চৰকাৰীত নহয় না, তাতে তাহোঁনো জোৰ কৰি সেই কৰা গৈছে বাইদেউ ছাৰে হ'ল, মানে পঢ়িব পাৰা গ'ল তাৰে অলপমান, সেই আৰু কি ক'ম আৰু। শংকৰদেৱৰ পৰা অলপ সহায় কৰিছিল, নকৰা বুলি নকওঁ, এই নহ'লে বা ওলাই কথা আছিল, পাছত কি হ'ব আৰু। ঘৰৰ অসুবিধা মানে এই লাইন চাইন নহ'লে, বতাহ বৰষুণ আহিলে আৰু আমাৰ ইনভাৰ্টাৰ নাই না, এতিয়া পোহৰটো নাপৈ সেনেহান কষ্ট পাৰে, বিচনাতে বহি পঢ়িব লগা হয়, সেইগিলাখান বহুত অসুবিধা পাইছে মানে। নোখোৱা হৈছে তাই বেছিভাগ সেনেই, আৰু কেতিয়ানবাই টিউচনত গ'লেও কেতিয়ানবাই দেউতাকে লৈ যায়, বতাহ বৰষুণতো কেতিয়ানবাই তাইও সেনেকৈ যায়, গাড়ীত যাবা বেলেগ গাড়ীত যাব খোজে, আৰু কেতিয়ানবাই কয় নহয় মই বুলিয়ে যাম দে, সেই এটা পইচা ৰ'ব সেনেহেন ভাবে আৰু। চৰকাৰৰ লগত অলপমান হেৰি, চৰকাৰে সহায় সহযোগ কৰিলে অলপমান ভাল লাগে, সেয়ে আৰু কি ক'ম আৰু। এটা সফলতা মোৰ বিশেষকৈ ভালে লাগিছে, খুব কষ্ট কৰি মই পঢ়িছিলোঁ, কিন্তু এথান মানে আৰু পঢ়িবৰ সক্ষমে নহৈছে, এথান মোৰ পইচা পাতিৰ অভাৱৰ কাৰণে, তথাপিও মই চেষ্টা কৰি আছোঁ, ইমান কষ্টৰ মাজেদি মই ছোৱালীটোক ভাল কৰিম বুলি মোৰ এটা আশা আছে আৰু। চৰকাৰৰ পৰা কিবা এটা সহায় কৰিলে ভাল হয়, কিন্তু কিবা কৰিলে তেখেতসকলে, মই ঠেলা চলাই চলাই ছোৱালীটোক মই বৰ কষ্টৰ মাজেদি মই আগুৱাই নিবৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু সেইখিনি সফলতা মই পাইছোঁ। আগতে মই ঠেলা চলাইছিলোঁ, এতিয়া এখন ই ৰিক্সা লৈছোঁ, এইখিনিয়ে আৰু কাম, মাজে মাজে হাজিৰা যে কৰোঁ। ছোৱালীজনীৰ পঢ়িবলৈ ইচ্ছা কৰি আছে, উচ্চ শিক্ষা ল'ব মন আছে ছোৱালীজনীৰ, এই ক্ষেত্ৰত কেনেদৰে আগবঢ়াব? এই ক্ষেত্ৰত মই যথেষ্ট বা শক্তি আছে, মই আগবঢ়াবৰ কাৰণে চেষ্টা কৰিম, একদম কষ্ট কৰিম আৰু।